টেট শিক্ষকৰ নিযুক্তি হয় এই টেট শিক্ষকৰ নিযুক্তিত এটা শর্ত আছে যে L1 টেটত যে সাবজেক্ট সৃষ্টি সিলেক্ট কৰিব ল্যাঙ্গুয়েজ 1 আৰু স্কুলৰ যে মিডিয়াম অফিচিয়াল মিডিয়াম হেতু একে হ'ব লাগে অর্থাৎ অসমীয়া মিডিয়ামৰ বিদ্যালয় এখনত যাৰ L1 অসমীয়া নহয় তেওঁ নিযুক্তিয়ে পাব নোৱাৰে অর্থাৎ আমাৰ অসম চৰকাৰৰ যিমান বড়ো মিডিয়ামৰ স্কুল আছে তাত বড়ো ভাষা যাৰ L1 তেওঁই চাকৰি পাব বেলেগে তাত চাকৰি পাব নোৱাৰে অর্থাৎ অসমীয়া মিডিয়ামৰ স্কুলত যিনে অসমীয়া জানে তেওঁই চাকৰি পাব বেংগলী মিডিয়ামত যি বেংগলী মিডিয়াম স্কুলত যি বেংগলী জানে তেওঁই চাকৰি পাব সেকেন্ডেরি লেভেলত শর্ত দিয়া আছে যে তাত চাকৰি পাবলৈ হলে MIL2 অসমীয়া হব লাগিব নহলে ইলেকটিভ সাবজেক্ট অসমীয়া থাকিব লাগিব এই ব্যবস্থাখিনি এই কারণে আছে যাতে মাতৃভাষা মাধ্যমত শিক্ষক সকলে ভাবৰ আদান প্রদান বা শিক্ষা দান কার্যসূচীটো কৰিব পাৰে এতিয়া দ্বিতীয় কথাটো হল NEP-ৰ কথা কোৱা হৈছে NEP সম্পর্কে NEP-য়ে মাতৃভাষাৰ কথা কৈছে কিন্তু একেটা সময়তে NEP-য়ে মাল্টিলিংগুয়েলিজমৰ কথাও কৈছে বহুভাষিক এক শিক্ষা প্রদানৰ কথাও কৈছে বাইলিংগুয়েল শিক্ষা প্রদানৰ কথাও NEP-য়ে কৈছে সেই কথাখিনিও আমি যিটো প্যারাগ্রাফত যে পৰাপক্ষত পঞ্চম শ্রেণীলৈকে আৰু পাৰিলে অষ্টম শ্রেণীলৈকে মাতৃভাষা বা হোম ল্যাঙ্গুয়েজ ব্যৱহাৰ কৰিব লাগে তাৰ পিছৰ প্যারাগ্রাফবিলাকো যদি আমি পঢ়ো তেতিয়াহলে আমাৰ কথাবিলাক স্পষ্ট হৈ যাব